আমাৰ বিহু বুলি ৰাইজ এবাৰ বিহু ক'বলৈ ওলাইছোঁ আৰু সমূহ ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ আৰু মই বিহু হোৱাৰ আগতে মোৰ লগত এয়া বিৰত সংগত কৰিছে অসমৰ প্ৰখ্যাত সাংবাদক লক্ষেন বৰা আৰু তেওঁৰ স্মৃতি আমাৰ লগত আহিছে বিহু বুলি ৰাইজ এবাৰ বিহু ক'বলৈ ওলাইছোঁ আৰু সমূহ ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ আৰু মই বিহু হোৱাৰ আগতে মোৰ লগত এয়া বৃহৎ সংগত কৰিছে অসমৰ প্ৰখ্যাত গুৰুবাদক লক্ষেন বৰা আৰু এজন শিল্পী আমাৰ লগত আহিছে যিজন আমি চহকীয়া বিহু আমি প্ৰখ্যাত ধুনীয়া দেৱেশ্বৰ শইকীয়া নমস্কাৰ দেৱেশ্বৰদা আৰু এবাৰ ৰাইজ আমি একেলগে বিহু গাম বুলি আশা ৰাখিলোঁ আৰু এয়া বিহু গাবলৈ লৈছোঁ সমূহ ৰাইজে একেলগে সহযোগ কৰিলে ভাল লাগিব মোটামুটি
Thank you.